নমস্কাৰ আছাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম পি এন আৰ ডি একজামৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ওপৰত এই ভিডিঅ'টোত আমি জেনেৰেল নলেজ উইথ স্পেচিয়েল এনফিচিছ অন আছাম এই টপিকটোৰ ওপৰত ডিছকাছ কৰিম এইটো হ'ব পাৰ্ট নম্বৰ আঠ ইয়াৰ আগৰ পাৰ্টকেইটা যদি চোৱা নাই চাই ল'ব কাৰণ আমি প্ৰতিটো ভিডিঅ'তে ইম্পৰ্টেঞ্চ চাই চাই কুৱেশ্যনসমূহ ডিছকাছ কৰি আছোঁ যদি ভিডিঅ'সমূহ ভাল পায় লগৰ কোনোবা যদি আছে যোনে পি এন আৰ ডি একজাম প্ৰিপেচন কৰি আছে বা অন্যান্য কোনো গভমেণ্ট একজাম যদি প্ৰিপেয়েচন কৰি আছে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব তাৰ লগতে আপুনি যদি আমাৰ ছ'চিয়েল প্লেটফৰ্মত জইন হ'ব বিচাৰে জইন হ'ব পাৰিব বিশেষকৈ যদি আপুনি টেলিগ্ৰাম ইউজ কৰে তেতিয়াহ'লে টেলিগ্ৰামত আছাম কম্পিটিটিভ এক্সাম বুলি এটা চেনেল আছে তাত জইন হৈ ল'ব তাত মই ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু ইম্পৰ্টেণ্ট যদি কিবা পি ডি এফ পাওঁ একজামৰ ৰিলেটেড তাত মই শ্বেয়াৰ কৰি থাকোঁ আহক আমি কুৱেশ্যনখিনি ডিছকাছ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান দ্য চেপ অফ দ্য কইন্ছ অফ আহোম ৰেইন ৱাছ অসমত যেতিয়া আহোমসকলে শাসন কৰি আছিলে সেই সময়ত তেওঁলোকে যিসমূহ মুদ্ৰা ব্যৱহাৰ কৰিছিলে সেই মুদ্ৰাবিলাকৰ শ্বেপ কি আছিলে বা আকৃতি কেনেধৰণৰ আছিলে যদি অপশ্যনখিনি চাই তেতিয়াহ'লে চাৰ্কুলাৰ স্কুৱাৰ অক্টাগনেল নে হেক্সাগনেল এই গোটেই অপশ্যনখিনিৰ ভিতৰত অপশ্যন চিটো কাৰেক্ট হ'ব অক্টাগনেল বা অসমীয়াত যদি কয় তেতিয়াহ'লে অষ্টভোজ আকৃতি আছিলে ঠিক আছে দ্য শ্বেপ অফ দ্য কইন্ছ অফ আহোম ৰেইন ৱাছ অক্টাগনেল সেই সময়ৰ যদি মুদ্ৰাসমূহ চাই তেতিয়াহ'লে আপুনি দেখিব যে অষ্টভোজ আছিলে বা অক্টাগনেল আছিলে আৰু এনেধৰণৰ মুদ্ৰা আহোমসকলে ব্যৱহাৰ কৰিছিলে ঠিক আছে নেক্সট দুই নম্বৰ কুৱেশ্যনটো চাওঁ দ্য ঢলা শদিয়া ব্ৰীজ ইজ বিল্ড অন দ্য ৰিভাৰ ধলাশদিয়া যিখন দলং আছে সেইখন কোনখন নদীৰ ওপৰত আছে যিখিনি অপশ্যন আছে ব্ৰহ্মপুত্ৰ লোহিত দিবাং নেচিয়াং এই গোটেই অপশ্যনখিনি যদি চাই তেতিয়াহ'লে অপশ্যন বিটো কাৰেক্ট হ'ব লোহিত বহুতে হয়তো আপোনাক ক'ব পাৰে যে ঢলাশদীয়া ব্ৰীজখন ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতে আছে কিন্তু নহয় ঢলাশদীয়া যিখন দলং সেইখন লোহিত নদীৰ ওপৰতহে আছে যদি আপুনি মেপত চাই তেতিয়াহ'লে ভালকৈ বুজি পাব যে এইখন হৈছে লোহিত নদী আৰু ঢলাশদীয়া ব্ৰীজখন আছে ইয়াত ঠিক আছে এইখন হৈছে ব্ৰহ্মপুত্ৰ নদী ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত কিন্তু ঢলাসদীয়া ব্ৰীজখন নাই মই আগৰ এটা ভিডিঅ'ত ডিছকাছ কৰিছিলোঁ যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতনো কি কি দলং আছে আকৌ অকণমান ৰিভিজন কৰি দিওঁ তেতিয়া আপোনালোকৰ মনত ৰাখিবৰ কাৰণে সহজ হ'ব ব্ৰহ্মপুত্ৰৰ ওপৰত বৰ্তমান পাঁচখন দলং আছে দুহেজাৰ একৈছ চনলৈকে বৰ্তমান সময়লৈকে পাঁচখন দলং আছে এখন আছে বগীবিল ব্ৰীজ কলিয়াভুংৰা সেতু নৰনায়ণ সেতু অল্ড চৰাইঘাট ব্ৰীজ অৰ্থাৎ পুৰণি যিখন শৰাইঘাট দলং আছে আৰু নতুনকৈ এখন যিহেতু শৰাইঘাটৰ দলং বনাইছে নিউ চৰাইঘাট ব্ৰীজ এই পাঁচখনেই বৰ্তমানলৈকে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত থকা দলং ঠিক আছে আপোনাক সুধিব পাৰে যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত বৰ্তমানলৈকে কেইখন দলং আছে পাঁচখন আৰু ঢলাশদীয়া দলংখন কোনখন নদীৰ ওপৰত আছে বুলি ক'লোঁ লোহিত নদী ঠিক আছে মনত ৰাখিব নেক্সট এই কুৱেশ্যনটো মই আপোনালোকৰ কাৰণে ৰাখিলোঁ ইয়াৰ কাৰেক্ট এনচাৰটো কি হ'ব তলত কমেণ্ট কৰিব মই এবাৰ কুৱেশ্যনটো পঢ়ি দিছোঁ হুইটছ আহোম কিং ক্ৰিয়েটেড দ্য বৰবৰুৱা এণ্ড বৰফুকন পোষ্ট বৰবৰুৱা আৰু বৰফুকন এই দুয়োটা পদবীৰে সৃষ্টি কোনজন আহোম স্বৰ্গদেৱে বা কোনজন আহোম ৰজাই কৰিছিলে যিখিনি অপশ্যন আছে প্ৰতাপ সিংহ আছে দিহিঙীয়া ৰজা আছে ৰাজেশ্বৰ সিংহ আছে আৰু লক্ষ্মীসংহ আছে ইয়াৰ ভিতৰত কোনটো কাৰেক্ট হ'ব আপোনালোকে তলত কমেণ্ট কৰিব কাৰণ এই কুৱেশ্যনটো মই আগৰ পাৰ্টত ডিছকাছ কৰি গৈছোঁ আৰু এনেকৈ দুই এটা কুৱেশ্যন আপোনালোকৰ কাৰণে মই ৰাখি গৈছোঁ যাতে আপোনালোকৰ ইনভলভমেণ্টটো বাঢ়ি যায় ঠিক আছে ইয়াৰ কাৰেক্ট এন্সাৰ কোনটো হ'ব আপোনালোকে অপশ্যন লিখি পেলাই কাৰেক্ট এন্সাৰটো তলত কমেণ্ট কৰি জনাব নেক্সট তিনি নম্বৰ কুৱেশ্যনটো চাওঁ হু ইজ নৌন এজ দ্য ফাডাৰ অৱ দ্য ভ্ৰাম্যমান আৰু মোবাইল থিয়েটাৰ অফ আছাম অসমৰ ভ্ৰাম্যমান বা মোবাইল থিয়েটাৰৰ পিতৃ বুলি কাক জনা যায় জ্যোতিপ্ৰসাদ আগৰৱাক নে অচুত লহকৰ নে ৰতন লহকৰ নে বিষ্ণুপ্ৰসাদ ৰাভা ইয়াৰ ভিতৰত কোনগৰাকীক ভ্ৰাম্যমান বা মোবাইল থিয়েটাৰৰ পিতৃ বুলি কোৱা হয় যিখিনি অপশ্যন আছে অপশ্যনখিনিৰ ভিতৰত বি টু কেৰেক্ট হ'ব অচ্যুত লহকৰ অচুত লহকৰদেৱক অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ পিতৃ বুলি কোৱা হয় মনত ৰাখিব কাৰণ তেওঁ নটৰাজ থিয়েটাৰ এই থিয়েটাৰখন তেওঁলোকে গাঁৱে ভূঞে প্ৰদৰ্শন কৰাইছিল সেইকাৰণে তেওঁক ভ্ৰাম্যমান থিয়েটাৰৰ পিতৃ বুলি কোৱা হয় যিহেতু সেই সময়ৰ পৰাই অসমত ভ্ৰাম্যমান থিয়েটাৰ আৰম্ভ হৈছিলে সেইকাৰণে অশুত লহকৰদেৱক অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ পিতৃ বুলি কোৱা হয় নেক্সট চাৰি নম্বৰ কুৱেশ্যনটো চাওঁ সুকুমাৰ বৰকাইথ কম্প'ষ্ট হস্তী বিদ্যাৰ্ণৱ ডিউৰিং দ্য ৰেইন অফ মই আগৰ ভিডিঅ'ত হস্তি বিদ্যাৰ্ণৱ কি হয় সেই বিষয়ে ডিচকাছ কৰিছোঁ যদিও মই অকণমান ৰিপিট কৰি গৈছোঁ যে হস্তী বিদ্যাৰ্ণৱ হৈছে এখন হাতীৰ বিষয়ক পুথি ঠিক আছে আৰু এইখন লিখিছিলে কোনে চুকুমাৰ বৰকাইথ মনত ৰাখিব হস্তী বিদ্যাৰ্ণৱ লিখিছিলে কোনে চুকুমাৰ বৰকাইঠে প্ৰশ্নটোৰ সুধিছে যে কোনজন ৰজাৰ শাসনকালত সুকুমাৰ বৰকাইতদেৱে হস্তি বিদ্যাৰ্ণৱখন লিখিছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত অপশ্যন চিটো কাৰেক্ট হ'ব শিৱসিংহ শিৱসিংহৰ অনুৰোধ মৰ্মে সুকুমাৰ বৰকাইতদেৱে হস্তি বিদ্যাৰ্ণৱ যিখন আছে হাতীৰ বিষয়ক পুথি সেইখন লিখি উলিয়াইছিলে গতিকে সুকুমাৰ বৰকাইঠ কম্পষ্ট হস্তিবিদ্যাৰ নৱ ডিউৰিং দ্য ৰেইন অফ অপশ্যন চিটো কাৰেক্ট হ'ব শিৱসিংহ বা শিৱসিংহ ঠিক আছে নেক্সট পাঁচ নম্বৰ কুৱেশ্যনটো চাওঁ হুইচ ইজ দ্য টলেষ্ট একজিষ্টিং টেম্পুল ইন আছাম অসমৰ বৰ্তমান সকলোতকৈ ওখ মন্দিৰটো কি হয় যিখিনি অপশ্যন দি আছে উমানন্দ মন্দিৰ নে কামাখ্যা মন্দিৰ নে শিৱসাগৰত থকা শিৱদৌল বা শিৱ টেম্পুল বুলি দিয়া আছে যদিও শিৱদৌলৰ কথাই কৈছে ইয়াত আৰু ডেৰগাঁৱত থকা শিৱ মন্দিৰ এই গোটেইখিনি যদি আমি চাওঁ অপশ্যন তেতিয়াহ'লে অপশ্যন চিটো কাৰেক্ট হ'ব শিৱ টেম্পুল এট শিৱসাগৰ বা শিৱসাগৰত থকা শিৱদৌলটো হৈছে বৰ্তমান অসমৰ সকলোতকৈ ওখ মন্দিৰ মনে ৰাখিব শিৱসাগৰৰ যিটো শিৱদৌল আছে এই শিৱদৌলটোৱেই বৰ্তমান অসমৰ সকলোতকৈ ওখ মন্দিৰ ঠিক আছে মনে ৰাখিব এইখিনি কথা নেক্সট ছিক্স নম্বৰ কুৱেশ্যনটো চাওঁ হু ইজ দ্য ফাৰ্ষ্ট ৰেচিপেণ্ট অফ অসম ৰত্ন এৱাৰ্ড অসমৰত্ন বঁটা পোৱা প্ৰথমজন ব্যক্তি কোন হয় যিখিনি অপশ্যন দি আছে মই এবাৰ পঢ়ি দিছোঁ অপশ্যন এ দি আছে ভূপেন হাজৰিকা বি দি আছে মামনি ৰয়চম গোস্বামী চি দি আছে জিতেন্দ্ৰনাথ গোস্বামী এণ্ড ডি অপশ্যনত দি আছে হিৰেণ ভট্টাচাৰ্য ত' এই গোটেইখিনি যদি অপশ্যন চাওঁ তেতিয়াহ'লে অসম ৰত্ন বঁটা পোৱা প্ৰথমজন ব্যক্তি হৈছে অপশ্যন এটো কাৰেক্ট হ'ব ভূপেন হাজৰিকা ভূপেন হাজৰিকা দিৱস প্ৰথমবাৰৰ কাৰণে অসম ৰত্ন এই সন্মানেৰে সন্মানিত কৰা হৈছিল গতিকে হু ইজ দ্য ফাৰ্ষ্ট প্ৰেচিপেণ্ট অফ অসম ৰত্ন এৱাৰ্ড তেতিয়াহ'লে অপশ্যন এটো কাৰেক্ট হ'ব ডক্টৰ ভূপেন হাজৰিকা অ'কে নেক্সট সাত নম্বৰ কুৱেশ্যনো চাওঁ লাচিত দিৱস ইজ চেলিব্ৰেটেড অন লাচিত দিৱস কেতিয়া পালন কৰা হয় যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি টু কাৰেক্ট হ'ব টুৱেণ্টি ফ'ৰ্থ নৱেম্বৰ অৰ্থাৎ প্ৰতি বছৰে চৌব্বিছ নৱেম্বৰ তাৰিখে লাচি দিৱস পালন কৰা হয় ঠিক আছে নেক্সট আঠ নম্বৰ কুৱেশ্যনটো চাওঁ ইন টাৰ্মছ অফ এৰিয়া দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম ইজ এৰিয়া বা মাটিকালিৰ হিচাপৰ পৰা অসমৰ সকলোতকৈ সৰু জিলাখন কি চিৰাং নে চাউথ চালমৰা মানকাছাৰ নে কামৰূপ মেট্ৰ' নে ওদালগুৰি তো এই গোটেই অপশ্যনখিনি যদি চাই তেতিয়াহ'লে অপশ্যন বিটো কাৰেক্ট হ'ব ছাউথ ছালমৰা মানকাচাৰ চাউথ চালমৰা মানকাচাৰ হৈছে বৰ্তমান মাটিকালি হিচাপৰ পৰা অসমৰ সকলোতকৈ সৰু জিলা অ'কে নেক্সট ন নম্বৰ কুৱেশ্যনটো চাওঁ পিয়লি ফুকন ৱাছ হেংড ইন দ্য ইয়াৰ পিয়লি ফুকনক কেতিয়া ফাঁচি দিয়া হৈছিল পিয়লি ফুকনক ফাঁচি দিছিলে ওঠৰশ ত্ৰিছ চনত আমি হয়তো সকলোৱে জানো ওঠৰশ ত্ৰিছ চনক তেওঁ ফাঁচি দিয়া হৈছিলে কিন্তু ইয়াত যিহেতু ডেটটো দি দিছে গতিকে অকণমান কেয়াৰফুল হৈ অপশ্যনখিনি চাব ওঠৰশ ত্ৰিছ চনৰ জুলাই মাহৰ ছাব্বিছ তাৰিখে পিয়লি ফুকনক ফাঁচি দিয়া হৈছিল গতিকে অপশ্যন বিটো কাৰেক্ট হ'ব টুৱেণ্টি ছিক্স জুলাই এইটিন থাৰ্টি পিয়লি ফুকনৰ ওপৰত এখন ফিল্মো আছে যিখন চিনেমা পৰিচালনা কৰিছিলে ফণী শৰ্মাদেৱে আৰু এই পিয়লি ফুকন নামৰ যিখন ফিল্ম আছে সেই ফিল্মখনে চাৰ্টিফিকেট অফ মেৰিট এই এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে এণ্ড বিকেম দ্য ফাৰ্ষ্ট আছামিজ মুভি টু বেক দ্য নেশ্যনেল এৱাৰ্ড এইটো কথা মনত ৰাখিব যে পিয়লি ফুকনখনে প্ৰথম নেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে আৰু এৱাৰ্ডটো পাইছিলে চাৰ্টিফিকেট অফ মেৰিট ঠিক আছে কোনে ডাইৰেক্ট কৰা ফিল্মখন ফণী শৰ্মা নেক্সট দহ নম্বৰ কুৱেশ্যনটো চাওঁ হুইচ চাইট ইন আছাম ইজ দ্য ট্ৰেডিচনেল মৰিয়েল চাইট অফ দ্য আহোম কিংছ সেই সমাধি স্থানখন কি হয় গড়গাঁও নে ৰংপুৰ নে চৰাইদেউ নে শিৱসাগৰ তো এই গোটেই অপশ্যনখিনি যদি চাওঁ তেতিয়াহ'লে অপশ্যন চিটো কাৰেক্ট হ'ব চৰাইদেউ আহোমৰ ৰজা মহাৰজাসকলৰ সমাধিৰ স্থান বুলি ক'লে কোন ঠাইত বুজা যায় চৰাইদেউ ঠিক আছে নেক্সট ইয়াৰ পিছৰ কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ ইলেভেন হু ৱাজ ৰেফাৰ্ড এছ দিহিঙীয়া ৰজা দিহিঙীয়া ৰজা বুলি কোনজনক জনা যায় আহোমসকলৰ এজন স্বৰ্গদেউক দিহিঙীয়া ৰজা বুলিও জনা গৈছিলে কাৰণ তেওঁ নিজৰ ৰাজধানী দিহিং নদীৰ পাৰলৈ স্থানান্তৰিত কৰিছিল সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা বুলি কোৱা হয় যিখিনি অপশ্যন আছে তাৰ ভিতৰত এইটো কাৰেক্ট হ'ব চুহুংমুঙ চুহুংমুঙক দিহিঙীয়া ৰজা নামীৰো জনা গৈছিল মনে ৰাখিব নেক্সট বাৰ নম্বৰ কুৱেশ্যনটো চাওঁ হু ৱাজ দ্য ফাৰ্ষ্ট ইডিটৰ অৱ দ্য আছামিছ মেগাজিন জোনাকী জোনাকী আৰু অৰুণোদয় কেতিয়া কেতিয়া পাব্লিছ হৈছিলে মনে ৰাখিবৰ কাৰণে মই এটা ক'ড আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ সেইটো হৈছে অ' ফ'ৰ ছিক্স জে এইট নাইন ইয়াৰ পৰা আমি ৰিলেট কৰিব পাৰোঁ যে অৰুণোদয় পাব্লিছ হৈছিলে এইট্টিন ফ'ৰ্টি ছিক্সত আৰু জোনাকী পাব্লিছ হৈছিলে এইট্টিন এইট্টি নাইনত এই ক'ডটোৱে আশা কৰোঁ এই চনকেইটা মনত ৰখাত সুবিধা কৰিব ত' হু আজ দ্য ফাৰ্ষ্ট এডিটৰ অফ আছামিছ মেগাজিন জোনাকী জোনাকীৰ প্ৰথমজন সম্পাদক কোন আছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত অপশ্যন বি টো কেৰেক্ট হ'ব চন্দ্ৰকুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালাদেৱ জোনাকী আলোচনীৰ প্ৰথমজন সম্পাদক আছিলে দ্য ফাৰ্ষ্ট এডিটৰ অফ জোনাকী কোন হয় চন্দ্ৰ কুমাৰ আগৰৱালা ঠিক আছে নেক্সট থাৰ্টিন নম্বৰ কুৱেশ্যনটো চাওঁ হু ইজ নৌন এছ বিহী কবি অসমৰ কোনগৰাকী কবিক বিহগী কবি নামেৰেও জনা যায় যদি অপশ্যনখিনি চাওঁ তেতিয়াহ'লে একেবাৰে সহজে অপশ্যন চি টো কেৰেক্ট হ'ব ৰঘুনাথ চৌধুৰী ৰঘুনাথ চৌধুৰীদেৱক বিহগী কবি বুলিও কোৱা হয় ঠিক আছে নেক্সট ফৰ্টিন নম্বৰ কুৱেশ্যনটো চাওঁ হু হেড এষ্টাব্লিছ দ্য বৰপেটা সত্ৰ ইন বৰপেটা বৰপেটাত বৰপেটা সত্ৰৰ স্থাপন কোনে কৰিছিলে মনত ৰাখিব এইটো কুৱেশ্যন আহিছে আছামৰ গভমেণ্ট এক্সামত বৰপেটাৰ যি বৰপেটা সত্ৰ আছে সেইখন স্থাপন কৰিছিলে মাধৱদেৱে আৰু যদি বৰদোৱাৰ কথা সোধে তেতিয়াহ'লে শংকৰদেৱ হ'ব গতিকে এই কুৱেশ্যনটো যিহেতু বৰপেটা সত্ৰৰ কথা সুধিছে গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন নম্বৰ বি মাধৱদেৱ হু হেড এষ্টাব্লিছ দ্য বৰপেটা চত্ৰ ইন বৰপেটা অপশ্যন বি মাধৱদেৱ ঠিক আছে মনত ৰাখিব নেক্সট ফিফটিন নম্বৰ কুৱেশ্যনটো চাওঁ ইন হুইচ অফ দ্য ডিষ্ট্ৰিক্ট দ্য জোনবিল মেলা হেল্ড এভৰি ইয়েৰ প্ৰতি বছৰে অসমৰ এখন জিলাত জোনবিল মেলা পতা হয় সেইখন হৈছে মৰিগাঁও গতিকে অপশ্যন চিটো কাৰেক্ট মৰিগাঁও ডিষ্ট্ৰিকত প্ৰতি বছৰে জোনবিল মেলা পাতে গতিকে ইয়াৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি মৰিগাঁও অ'কে নেক্সট ছিক্সটিন নম্বৰ কুৱেশ্যনটো চাওঁ ইন হুইচ মন্থ অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড ইন কামাখ্যা টেম্পুল কামাখ্যা মন্দিৰত প্ৰতিবছৰে অম্বুবাচী মেলা পালন কৰা হয় কিন্তু দুহেজাৰ বিছ চনত ক'ৰ'না ভাইৰাছৰ কাৰণে অম্বুবাচী মেলা স্থগিত ৰখা হৈছিল মনত ৰাখিব যে কামাখ্যা টেম্পুলত হোৱা অম্বুবাচী মেলা অসমীয়া কেলেণ্ডাৰ যদি চাওঁ অসমীয়া মাহৰ হিচাপত আহাৰ মাহত এই অম্বুবাচী মেলাখন হয় গতিকে ইন হুইচ মন্থ অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড ইন কামাখ্যা টেম্পুল অপশ্যন চিটো কাৰেক্ট হ'ব আহাৰ অসমীয়া কেলেণ্ডাৰ অনুসৰি আহাৰ মাহত অম্বুবাচী মেলা হয় আৰু ক'ত হয় বুলিও কেতিয়াবা সোধে ক'ত কামাখ্যা মন্দিৰত ঠিক আছে নেক্সট ছেভেনটিন নম্বৰ কুৱেশ্যনটো চাওঁ হু ৱাছ দ্য ফাউণ্ডাৰ এডিটৰ অৱ দ্য আছামিছ মেগাজিন প্ৰান্তিক অসমীয়া আলোচনী প্ৰান্তিকৰ প্ৰথমজন সম্পাদক কোন আছিলে যিখিনি অপশ্যন আছে তাৰ ভিতৰত ডি টু কাৰেক্ট হ'ব ভবেন্দ্ৰনাথ শইকীয়া ভবেন্দ্ৰনাথ শইকীয়া আছিলে প্ৰান্তিকৰ ফাউণ্ডাৰ এডিটৰ ঠিক আছে নেক্সট ওঠৰ নম্বৰ কুৱেশ্যনটো চাওঁ দুৰ্জয়া যিখন ঠাই বৰ্তমান নৰ্থ গুৱাহাটী বুলি জনা যায় ৱাছ দ্য কেপিটেল অফ এই দুৰ্যয় নামৰ ঠাইখন কোনটো বংশৰ ৰাজধানী আছিলে যিখিনি অপশ্যন আছে মই এবাৰ পঢ়ি দিছোঁ পালাডাইনেষ্টি মেচা ডাইনেষ্টি বৰ্মন ডাইনেষ্টি এণ্ড ডি অপশ্যনটো দি আছে নৰকা ডাইনেষ্টি ত' গোটেই অপশ্যনখিনি যদি চাওঁ তেতিয়াহ'লে অপশ্যন এটো কাৰেক্ট হ'ব পালাডাইনেষ্টি বা পাল বংশ দুৰ্যা নামৰ ঠাইখন কোন বংশৰ ৰাজধানী আছিলে অপশ্যন এ কাৰেক্ট হ'ব পাল বংশৰ পাল বংশৰ লগত সম্পৰ্ক থকা আৰু এটা কুৱেশ্যন আহি থাকে যে কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠাতা কোন হয় মনে ৰাখিব ব্ৰহ্মপাল বা ইংৰাজীত যদি লিখে ব্ৰহ্মপালা লিখিব পাৰে অসমীয়াত ব্ৰহ্মপাল বুলি আহিব ঠিক আছে ত' পাল বংশৰ প্ৰতিষ্ঠাতা হৈছে ব্ৰহ্মপাল কেতিয়াবা গোপালা বুলি কোনোবাই হয়তো ক'ব পাৰে কিন্তু মনত ৰাখিব যে কামৰূপৰ পাল বংশ যি আছিলে তাৰ প্ৰতিষ্ঠাতা হৈছে ব্ৰহ্মপাল ঠিক আছে আৰু সেই পাল বংশৰ ৰাজধানী ক'ত আছিলে দুৰ্যয় নামে ঠাইত অ'কে নেক্সট নাইনটিন নম্বৰ কুৱেশ্যনটো চাওঁ দ্য নেম অফ দ্য এম্বেচেডৰ চেণ্ট বাই ভাস্কৰ বৰ্মন টু হৰ্ষবৰ্ধন ৱাছ মই আগৰ এটা ভিতৰত ডিছকাছ কৰি আহিছিলোঁ যে হৰ্ষবৰ্ধনৰ সমসাময়িক বৰ্মনমৰ্শৰ ৰজা আছিলে ভাস্কৰ বৰ্মন অৰ্থাৎ ভাস্কৰ বৰ্মন আৰু হৰ্ষবৰ্ধন দুয়োগৰাকী সমসাময়িক ৰজা আছিলে ভাস্কৰ বৰ্মন কামৰূপৰ বৰ্মনমখৰ এজন ৰজা আৰু তেওঁ হৈছে বৰ্মনমৰ শ্ৰেষ্ঠ ৰজা ঠিক আছে তো এই ভাস্কৰ বৰ্মনক হৰ্ষবৰ্ধনে তেওঁৰ কনৌজত হোৱা ধৰ্মৰ যি সভা আছিলে তালৈ নিমন্ত্ৰণ কৰিছিলে ভাস্কৰ বৰ্মন সেই সভালৈ গৈছিলোঁ ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনৰ সভালৈ এজন কটকী পঠাইছিলে সেই কটুকীজনৰ নাম কি এম্বেচৰ চেণ্ট বাই ভাস্কৰ বৰ্মন টু হৰ্ষবৰ্ধন ৱাছ কোন হয় সেইজন হৈছে শংসবেক বা ইংৰাজী যদি কয় শংসবেজা হ'ব পাৰে অসমীয়া যদি কয় তেতিয়াহ'লে শংসবেক মনত ৰাখিব কটকীজনৰ নাম কি আছিলে শংসবেক অপশ্যন চি টু কেৰেক্ট নেক্সট বিছ নম্বৰ কৈছো চাওঁ দ্য এঞ্চিয়েণ্ট নেম অফ কাছাৰ ৱাছ কাছাৰৰ এঞ্চিয়েণ্ট বা পুৰণি নামটো বা প্ৰাচীন নামটো কি আছিলে যিখিনি অপশ্যন আছে মই এবাৰ পঢ়ি দিছোঁ হিডিম্বা এইটো ডিমাপুৰ হ'ব লাগিছিলে ডিমাপুৰ ধনশ্ৰী নে নাৰায়ণপুৰ যিখিনি অপশ্যন আছে অপশ্যনখিনি যদি চাওঁ তেতিয়াহ'লে অপশ্যন এটো কাৰেক্ট হ'ব হিডিম্বা অৰ্থাৎ কাছাৰৰ প্ৰাচীন নাম কি আছিলে হিডিম্বা ঠিক আছে আজি আমি বিছটা কুৱেশ্যন ডিছকাছ কৰিলোঁ যিকেইটা পি এন আৰ ডি একজামত অহাৰ বহুত সম্ভাৱনা আছে তাৰ লগতে অসমৰ যিকোনো গভমেণ্ট একজামত এনেকুৱা ধৰণৰ কুৱেশ্যন যিহেতু আহি থাকে গতিকে আপোনালোকে যদি ভিডিঅ'সমূহ ভাল পায় লগৰ কোনোবা যদি আছে যোনে একজাম প্ৰিপেৰেচন কৰি আছে তেওঁলোকৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব আৰু আপুনি যদি ভিডিঅ'টো প্ৰথমবাৰ কাৰণে চাইছে বা আপুনি যদি আমাৰ চেনেলটো নতুনকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে এই ভিডিঅ'টো ইমানেই আমি পুনৰ লগ পাম ধন্যবাদ